Hello everyone, welcome back to my YouTube channel. Aha koru sokolure bhale. Aji moi eta ghorua product anisu. Jitu product amar skin or karone bhal aru galor tu kula dag bilak tu naikya hoy. Amar galor skin tu soft hoy skin or karone bhal. Etu ghorua product kono chemical mix naikya. মই হেতু প্রোডাক্ট খানি থাকো হেতু কারণে ভাবিছো আপোনালোকৰ মাজত মই শেয়ার কৰো আপোনালোকেও কোনোবাই ইউজ কৰা নাই যদি হেতু ইউজ কৰিব পাৰে আৰু মোৰ মতেটো প্ৰায় ভাগে ইউজ কৰে আৰু ময়ো কৰিছো হেতু কারণে ভাবিছো আপোনালোকক দেখাও মইনো কি ইউজ কৰিছো ঘৰুৱা বস্তু আমার তো সবে সব সোয়ালি বিলাকে তো ভাবে ন যায় গালৰ স্কিনখন বহুত ভাল হয় বা আৰু স্কিনখনৰ সবে যত্ন ল'ব বিচাৰে আৰু আমিও সেই তেনেকৈ স্কিনৰ যত্ন লওঁ তাকে মই এতিয়া ইউজ কৰি মুখত বলক চাই থাকক ভিডিঅ'টো এইখিনি হৈছে গাখীৰৰ খৰ যিটো গাখীৰ গৰম কৰিলে ওপৰত যে চামনি উঠে সেই খৰখিনি আমি চাকি লৈছোঁ চামুচেৰে কাটি লৈছোঁ লৈ পেলাই এইখিনি গাখীৰৰ খৰ অলপ লৈ লৈছোঁ আৰু মই ইয়াতে অলপমান হালধি দি দিম যদি আপোনালোকে কেঁচা হালধি পাৰে তে কেঁচা হালধিৰ লগতো মিক্স কৰি ল'ব পাৰে মোৰ কেঁচা হালধি নাই কাৰণে মই ইয়াত শুকান হালধি গুড়ি অলপ দি দিছোঁ আৰু এইখিনি ভালদৰে আমি মিক্স কৰি ল'ম এয়া আমাৰ এইখিনি মিক্স কৰা হৈ গ'ল ভালদৰে এইখিনি হালধিখিনি আছে লোক মই এইখিনি পুৰা মিক্স কৰি ল'লোঁ আৰু এইখিনি এতিয়া মই গালত মই সানিম আপুনি এনেকৈ দি পেলাই মাছাজ কৰিবও পাৰে আৰু এনেকৈ লেপি থৈ দিবও পাৰে এনেকৈ লেপি পেলাই আপোনালোকে 10 মিনিটমান সময় ৰৈ দিব কাৰণ অলপ সময়টো লাগিব এইখিনি অকণমান শুকাই যাওঁতে বা বস্তুখিনি গালত ভিতৰলৈ যাওঁতে অলপ সময়টো লাগিব সেইটো কাৰণে অলপ সময় ৰখাব লাগিব 10-15 মিনিটমান ৰখালেও হ'ব তাৰপাছত মুখখন ধুই দিব লাগিব মই 10 মিনিটমান ৰখাই ল'ম তাৰপাছত মই মুখখন ধুই পেলাই মই দেখাম এতিয়া মোৰ 10 মিনিট সময় হৈ গ'ল মই এতিয়া মুখখন ধুই দিওঁগৈ ধুই দিয়াৰ পিছত দেখাইছোঁ এতিয়া চাওক মোৰ মুখখন এতিয়া কিমান ক্লিন হৈ গৈছেগৈ আৰু যিকোনো বস্তুৱে আপুনি প্ৰথম প্ৰথম লগোৱাৰ পাছতে 5 মিনিট বা 10 মিনিটৰ পিছতে আপোনাৰ মুখখন ইমানো একেবাৰে দেখাত গ্ল' নকৰে যিকোনো বস্তু কাম কৰিবলৈ অলপ সময় লাগে তথাপিও চাওক মুখখন বহুত ক্লিন হৈ গৈছে আগতকৈ প্ৰথম যেতিয়া যিটো মানে মই ভিডিঅ'টো কৰিছোঁ তেতিয়া মুখখন আছিল কেনেকুৱা আৰু এতিয়া কেনেকুৱা আছে চাওক যদি মোৰ প্ৰডাক্টটো মই ইউজ কৰা প্ৰডাক্টটো যদি ভাল পাইছে আপোনালোকেও ইউজ কৰিব আৰু মোৰ ভিডিঅ'বোৰ যদি আপোনালোকে ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু আপোনালোকেও ইউজ কৰি চাব ঘৰতে ঘৰৰ বস্তু যিহেতু ইউজ কৰিলে ভাল পাব চাগে ইউজ কৰি চাব এতিয়া কেনেকুৱা লাগিছে বাৰু মুখখন আৰু মোৰ প্ৰডাক্টটো কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব জনাবলৈ নাপাহৰিব আৰু মই এনেকুৱা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহিম আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিলৈ বাই বাই